ঘোড়াঘুরি হয়। হয় মানে আমিও ৰাতিপুৱাই খবৰটো পাইছোঁ, খবৰটো পোৱাৰ লগে লগে আমিও আহিছোঁ কি হৈছে আপোনাৰ খবৰটো ল'বৰ কাৰণে। আহি দেখা পাইছোঁ এটা মৃতদেহ আপোনাৰ দলঙৰ তলত পৰি আছে, হয়তো চিনিটো মানে আমি পোৱা নাই, কিন্তু কিছুমানে কোৱা মতে ওচৰৰ এখন গাঁৱৰে বুলি কৈছে যুৱকজন। আৰু হয়তো আমিও ধাৰণা কৰিছোঁ এইটো আপোনাৰ যোৱাকালি ৰাতিয়েই ইয়াতে পেলাই থৈছে কোনোবাই, আৰু তেওঁৰ কিছু আঘাতৰ চিনো আছে মুখত, এইটো ৰাতিয়ে পেলাই থৈছে। গতিকে শিল এটা ওপৰত পৰি আছে, হয়তো মানে তেনেকুৱা যোনে মাৰিছে, হয়তো আমাৰ এটা ধাৰণাহে দেই, কোনোবাই হয়তো মাৰিছে, মাৰি পেলাই ওপৰত হয়তো মানে তেওঁ নিজে মৰিছে বুলি মানে এটা গাপ দিবৰ কাৰণে হয়তো মূৰত এটা শিল মানে অলপ হেঁচা দি পেলাই তেনেকৈ পৰি থোৱা আমিও দেখা পোৱা দেখুৱাবৰ কাৰণে হয়তো তেওঁলোকৰ ধাৰণা কৰা হৈছে। কিন্তু বৰ্তমান আৰক্ষীসকল আহিছে পৰিণাম আৰু চামগুৰি থানাৰ, তেওঁলোকে বৰ্তমান তদন্ত আৰম্ভ কৰিছে আৰু তেওঁলোকৰ তদন্ততহে গম পোৱা যাব বৰ্তমান কিহৰ কাৰণে হয়তো হত্যাকাণ্ড সংঘটিত হ'ব পাৰে। হয় সেইটো এটা আপোনাৰ পৰিতাপৰ বিষয়, কাৰণ এই ৰাস্তাটো আপুনি চাব আমাৰ ওচৰত এটা গেছ কেকাৰো এটা আছে আপোনাৰ, আৰু এই ৰাস্তাটো ইয়াৰ পৰা আপোনাৰ পুৰণি গোদামকে সংলগ্ন হৈছে আৰু ইফালে গ'লে আপোনাৰ চামগুৰিলৈ সংলগ্ন হৈছে। কিন্তু মানে যথেষ্ট বহুত দীঘল ৰাস্তা আছে এই ৰাস্তাটো, কিন্তু ইয়াতে আপোনাৰ কি হৈছে আপোনাৰ দেখা পাব গৈছে। আৰু এই জেগাখিনিত আপোনাৰ কথাটো হৈছে কি, আগতেও এনেকুৱা দুই এটা ঘটনা একেবাৰে নঘটাও নহয়, কিন্তু গতিকে দেখা গৈছে যে ৰাস্তাখিনি আপোনাৰ জনবহলো বহুত কম আছে আৰু ৰাস্তাখিনি বহুতো মুকলি হয়, আৰু ইয়াতে আপোনাৰ পৰ্যাপ্ত পৰিমাণে আপোনাৰ ধৰক ইয়াতে যিখিনি আমাৰ পুলিচ পেট্ৰলিঙৰ পহৰাৰ প্ৰয়োজন হৈছে সেই পহৰাটো একেবাৰে নগণ্য। আপোনাৰ পুলিচ পেট্ৰলিঙো ইয়াতে আমাৰ দেখাও পোৱা নাযায়, আৰু লগতে ৰাস্তাটো বহুত মুকলি, ইয়াতে কিছু সংখ্যক যদি পোহৰৰ ব্যৱস্থা কৰিব পাৰে তেতিয়াহ'লে ৰাইজৰ কাৰণে অলপ উপকৃত হয়। আৰক্ষী চকী এইখিনি আপোনাৰ হয়তো মানে পুৰণি গোদাম আৰু চামগুৰি একেবাৰে প্ৰায় সীমামূৰীয়া বুলি আপোনাৰ ক'ব পৰা যায়। মৃতদেহ এটা ওলাইছে ভৰাগুৰি দলঙৰ তলত, হয় ক'ৰ হয় কি গম পাইছে নেকি? প্ৰথম অৱস্থাত আমি মই গম পোৱা নাছিলোঁ, ঠিক তেনেকুৱাতে তেওঁলোক ওচৰৰে গাঁৱৰে মানুহ ছোৱালী এজনী আহিলে, তাৰ মানে ভনীয়েকে আহি মোক সুধিছিলে যে তাৰপিছত ক'লে যে এইটো আমাৰ দাদাই বুলি। কি নাম বাৰু তেখেতৰ? ল'ৰাটোৰ নাম ৰাজীৱ বিশ্বাস। কোনোবাই মাৰিবলৈও সন্দেহ কৰিছিল? তেনেকুৱাই সন্দেহ কৰিছোঁ আমি। এইখিনি মুকলি ঠাই? এইখিনি মুকলি ঠাই। যোৱাকালি দেউতাকৰ কথামতে আমি গম পালোঁ যে দেউতাকে কালি সন্ধিয়া 7 বজাৰ পৰা তাৰমানে নিৰুদ্দেশ হৈ আছিলে। তাৰপৰা দেউতাকে কৈছে যে মই 11:00 বিচাৰ কুচাৰ কৰিলোঁ আৰু ৰাতিৰ হাতী ছিজন, গতিকে ক'ৰবাৰ ঘৰত আছে নেকি বুলি ভাবি মানে ঘৰলৈ গুচি আহিলে। এইটো একেবাৰে দলঙৰ নিচে তলতে পৰি আছে, আমাৰ যিখন দলং আছে বল্ডাৰ এটা পৰি আছে, কিন্তু এইটো মোৰ মানে আইডিয়া এইখিনিত স্পষ্ট হোৱা ঘটনাটো হোৱা নাই, ক'ৰবাত কৰি কেনে আনি ইয়াত মানে পেলাই থোৱাৰ এটা সন্দেহ কৰিছে ৰাইজেও, সন্দেহ তাকে কৰিছে। পাথৰ এটা মূৰত মানে পেলাই থোৱাকেহে ৰাখি থোৱা হৈছে, তেনেকুৱাকৈ যেন মানে অনুমানিক মানে ধৰিব পৰা গৈছে।